আপুনি বাৰু ফেচবুকত ৰংচঙীয়া বিজ্ঞাপন দেখি গাড়ী মটৰ কিনাৰ কথা ভাবিছে নেকি? যদি ভাবিছে তেন্তে সাৱধান হওক, ফেচবুকৰ ঠগ প্ৰবঞ্চকৰ জালত পৰি জুৰুলা হ'ব পাৰে আপুনিও। আৰু তাৰে এক ঘটনাই সংঘটিত হৈছে দেৰগাঁৱত। দেৰগাঁৱৰ গুলুং টেমেৰাৰ ৰনুজ লৈং নামৰ এইজন যুৱকে ফেচবুকৰ বিজ্ঞাপন চাই এখন এল্ট' কেটেন গাড়ী ল'বলৈ গৈ হেৰুৱালে 40,000 টকা। ৰনুজ লৈঙে ফেচবুকত এটা বিজ্ঞাপন পাইছিল। বিজ্ঞাপনটোত দিয়া হৈছিল যে এখন এল্ট' কেটেন গাড়ী বিক্ৰী কৰা হ'ব 56,000 টকাত। এই বিজ্ঞাপন দেখাৰ পিছতেই ফেচবুকত দিয়া ফোন নম্বৰত যোগাযোগ কৰে ৰনুজে। নিজকে তেজপুৰৰ নিৰ্বাসী বুলি পৰিচয় দি গাড়ীখনৰ গৰাকীয়ে 40,000 টকা একাউণ্টযোগে বিচাৰে ৰনুজৰ পৰা, আৰু গাড়ীখন দেৰগাঁওলৈকে পঠাই দিয়া হ'ব বুলিও জনায়। এই প্ৰবঞ্চকৰ কথাত ভুল কৈ যুৱকজনে একাউণ্টত ভৰাই দিয়ে 40,000 টকা। পিছে টকা পঠোৱাৰ পিছতেই দেৰগাঁও আহি নাপালে এল্ট' কেটেন গাড়ীখন। গাড়ী পঠোৱাৰ পৰিৱৰ্তে ফোন কৰিলে ৰনুজৰ পৰা আৰু টকাহে বিচাৰে প্ৰবঞ্চকৰ দলটোৱে। উপায়বিহীন হৈ দেৰগাঁৱৰ এইজন যুৱক এতিয়া কাষ চাপিছে দেৰগাঁও আৰক্ষীৰ। প্ৰবঞ্চকৰ বিৰুদ্ধে ধৰিছে গোচৰ। সেইবাবেই ফেচবুকৰ এনে ভুৱা বিজ্ঞাপনৰ পৰা আঁতৰি থাকক আপুনিও, নহ'লে প্ৰবঞ্চকৰ জালত পৰি আপুনিও হেৰুৱাব পাৰে নিজৰ গাঠিৰ ধন। আপোনালোকৰ যিটো জালিয়াতি হৈছে কথাটো নামটো ক'ব। মোৰ নাম ৰনুজ লৈং হয়। মই যোৱাকালি 6টা বজাত ফেচবুকত এটা পাইছিলোঁ। এই হেটৰ জৰিয়তে ফোন নাম্বাৰ আছিলে। ফোন নাম্বাৰে হৈ মই যোগাযোগ কৰিলোঁ। যোগাযোগ কৰাৰ পিছত তাৰ ব্যক্তিগত নাম্বাৰ দিছিলে। এই ব্যক্তিগত নাম্বাৰৰ সৈতে যোগাযোগ কৰি মেলি 5,000 দি 5,000 দি মই গাড়ীখন বুকিং কৰিব ক'লে। গাড়ীখন বুকিং কৰিলোঁ। বুকিং কৰাৰ পিছত ডেলিভাৰী কাগজ তেজপুৰ এয়াৰপৰ্টৰ পৰা দিছোঁ বুলি মোক কাগজ পাতি অলৰেডি দিলে। কাগজ পাতি দি মেলি গাড়ীও দেখালে, আৰু জাগীৰোড নহয় জফলাবন্ধা কালিবৰত পাইছোঁ বুলি, কালি যোৱাকালি আকৌ 6:30 বজাত আকৌ যোৱাকালি 11,400 চালান কাটিব লাগিব বুলি ক'লে। তাৰপিছত দুঘণ্টাত বাদলি পাৰ পশ্চিম বুলি কৈ আকৌ ৰাতিপুৱা 9,300 লৈছে। টোটেল মোৰ হৈছেগৈ এনেকৈ দি 40,000 টকা। গাড়ীখন মানে পঠিয়াই দিম বুলি কৈ আছে। বাদলি পাৰত তুমি ৰৈ দিয়া, গাড়ীখন পাব বুলি দুঘণ্টাত গাড়ী ফচি আছে বুলি। তোমাৰ মানুহজনে কি কৰে বুলি কৈছে? মানুহজনে আৰ্মি কৰোঁ বুলি কৈছে, আৰু আৰ্মি কৰোঁ বুলি তাৰ নাম প্ৰভাত সন্দীপ নাথ বুলি কৈছিলে। সেইটো দিছে আৰু ভোটাৰ কাৰ্ডো দিছে। সেইটোৰ সৈতে মই এতিয়া কেছ দিম বুলি ভাবিছোঁ। গাড়ী নাপালোঁ আৰু। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তীৰ ৰিপৰ্ট, অসম টুডে।